হ্যালো এভরিওয়ান, আজি ওলাই আছো ইয়া মহানবমী পূজা সাবলৈ বুলি। প্রথমতে গলো পানীগাঁও চাৰিআলি দুর্গা মণ্ডপত আৰু একেবাৰে সিম্পলকৈ আহিছো। সকলোকে মোৰ ফালৰ পৰা শারদীয় দুর্গা উৎসৱৰ বহুত বহুত শুভকামনা জনাইছো। আজি হৈছে শুভ নবমী, সো আজি আমি পুৰণি গুদাম কাঠৰ গোখানি চাবলৈ আহিলো। চাই থাকিবচোন, মই ইয়াৰ পিছত কি কি দেখুৱাই যাওঁ, আপোনালোক মোৰ লগত থাকিব। নগাঁৱৰ পুৰণি গুদামৰ ঐতিহ্যমণ্ডিত কাঠৰ প্ৰতিমা খ্যাত পূজাস্থলী উখল মাখল পৰিৱেশে বিৰাজ কৰি তুলিছে। সঁচাকৈ বহুত ভাল লাগি লাগি পেলাই। বাপ মায়ে পূজা ক'ত ক'ত চালে, ক'ত ক'ত পাথৰীতে চাইছে আৰু বেলেগত যোৱা নাই? আপোনাক মই এটা আপোনাক প্ৰশ্ন এটা মই সুধিম। দুৰ্গা পূজা উপলক্ষে দুৰ্গা দেৱীৰ বাহন কি কওকচোন? না না, বাহনটো সুধিছো, কি বাহন কি? সিংহ। আপুনি চাই পেলাই ক'লে ন? হা, আৰু ক'ত ক'ত ফুৰিলে গৈ? তাতে চাই আৰু। পূজাত কিবা ল'লে নে? একো লোৱা নাই। হয় নেকি? ঠিক আছে বাৰু, দিয়ক, পূজাৰ শুভেচ্ছা থাকিল। মই সকলোকে শুভ নৱমীৰ শুভেচ্ছা জনাইছো। আজি মই উপস্থিত আছো পাথৰী, মাছ পাথৰী মোৰ মামাৰ ঘৰ হয়। ইয়াতে গোটেইখিনি পৰিয়ালৰ মানুহ লগ পাইছো, খুবেই ভাল লাগিছে। মোৰ মামাৰ ল'ৰা ছোৱালীৰ পৰা আদি কৰি মামা মামী সকলোকে লগ পাইছো আৰু আজি ইয়াতে ভোজ খাই পেলাই যাম। চ' সকলোৰে যাতে দেৱী মায়ে মংগল কামনা কৰে তাৰে শুভেচ্ছা থাকিল সকলোতে। পূজা ক'ত ক'ত চালে? পুৰণি গুদামৰ কাঠৰ গোখানি এই পাথৰিলৈ আহিছো, এই ভোগ খাম এতিয়া পাত দিছে। হয় নেকি? আজিতো নৱমী হয়, আজি ক'ত ক'ত যাব? আচ্ছা, এতিয়া ভোগৰ সময় চলি আছে, তো আমি ভোগ খাই আছো। এয়া মা, এইফালে এয়া মাহী ছোৱালী, সিহঁতেও খাই আছে আৰু লগতে ময়ো খাই আছো।
আজি ব্লগটো ইমানখিনি আছিলে। যদি ভাল পালে লাইক, কমেন্ট আৰু ছাবস্ক্রাইব কৰিব। বাই বাই।